डिजिटल आसाम 2.0 चेनेलर नतुन भिडिओ आपल सकोके पुनर्बार स्वागतम जानाइछो। आपलोक जिसको पी एम किसान सम्माननिधि आँचनिखर हिताधिकारी है आपलोक सको अवगत जे आज पी एम किसान सम्माननिधि आँचनिखर जी 16 नम्बर किस्तिर 2000 टका पैसा है पैसा आज मुकली कर कथा आसिल और आपलोक मैं जो काली भिडिओ कैसी आज पाँचबेला मानने 4टा बजात आपलोक जी पैसा है पैसा मुकली हम गति के आज 28 फेब्रुआरी और आज पाँचबेला 4टा बजात जी पैसा आए पैसा मुकली कर दिले गति के आपलोक मजे बहुते मोक कमेन्ट कर सूधी आज आम पी एम किसान सम्माननिधि आँचनिखर जी पैसा है पैसा इतना लाभ करा ना लाभ करिम ने नकरिम आमी KYC কৰি থৈছিলো आमी লেন্ড চিডিংও কৰি থোৱা আছে आम সকলোবিলাক ঠিক হৈ আছে তাৰ পাছত আমি কিয় পইচা आम এতিয়ালৈকে হুমোৱা নাই বহুতে কৈছে যে আমি নতুনকৈ এপ্লাই কৰিছিলো নতুনকৈ এপ্লাই কৰা হলে PM কিষাণৰ পইচাটো এবাৰ লাভ কৰিব না নকৰে গতিকে ভিডিওটো বেছি দীঘল নহয় আপোনালোকৰ মাত্ৰ এই দুটা প্ৰশ্ন মই ভিডিওটো উত্তৰ দিম গতিকে ভিডিওটো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাব এতিয়ালৈকে যদি আপুনি লাইক এটা কৰা নাই লাইক এটা জলদি কৰি দিয়ক চেনেলটো যদি প্ৰথম আহিছিলা সাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ ভিডিওৰ লগতে অন্য বহুতো গুৰুত্বপূৰ্ণ ভিডিও रेगुलार चाय थी कारण इतना सौ पी एम किसान जी पैसा है 4टा बजा मानने धर लग और 3-4 घंटा आगत पैसा रिलीज कर गति के एतियाओ बहुत मानुर एकाउंट पैसा सोमोहि ना जो आपलोक धर लग पी एम किसान KYC लैंड सीडिंग आधार सीडिंग सकोबा ठीक है आपलोके जो 15 नम्बर किस्तियों पैसा पासी चिंता कर कोनो प्रयोजन ना सिम्पली अपनी नो योर स्टेटास गई चेक कर सबके जो अपना सकोबा ठीक है ना इतना सौ पी एम किसान जी पैसा है पैसा सोमोर पासो आपलोक इतना जी नो योर स्टेटास इतना गई अपनी चेक कर लोक इतना पैसा सोम मैं नेदेखुआ कारण हेतु 2 दिन 3 दिन पिछर आपडेट है केतियाबा किछुमानर हो जाए किन्तु बहुत लोकर 2-3 दिन पिछतहे आपडेट है गतिके आपनालोकर जेतु आधार कार्डर लगत लिंक हो थका बैंक एकाउंट आपनार जदि बैंक एकाउंटर लगत मोबाइल नम्बर लिंक हो आछे तेनहले सिम्पली आपुनि बेलेन्स चेक करि चाब पारे जे आपनार पैसा सोमाइछे नि जदि आपनार धरि लक मोबाइल नम्बर लिंक नाइ बा आपनार एनका प्रसेसबिलाक आपुनि नाजाने तेनहले बैंकले गय आपुनि सिम्पली पासबुकटा आपडेट कराले गम पाब जे आपनार पैसाटा सोमाइछे ने नाइ सोमोआ किन्तु प्राय सकल लोकरे एतियालेके PM किषाणर पैसा सोमोआ नाइ कारण 4टा बजात मुकली करिसेहे ए पैसाटो लाहे लाहे रिलीज हो गई থাকে গতিকে আমাৰ যেহেতু পি এম কিষাণৰ পইচা সোমাতে অলপ টাইম লাগে বহুতো লোকে 2-3 দিনৰ পিছত পইচা পায়গৈ কিছুমান লোকে ধৰি লওক একেদিনাই পায় কিন্তু আজি যেহেতু 4টা বজাত মুকলি কৰিছে আগত পি এম কিষাণৰ পইচাসমূহ ৰাতিপুৱা 11টা বজাত মুকলি কৰে কিন্তু এবাৰ 4টা বজাত মুকলি কৰিছে গতিকে আপুনি আজি ৰাতি পইচাটো নাপাবও পাৰে কাইলৈ ধৰি লওক আপুনি দুপৰীয়া সময়ত বা ৰাতিপুৱা সময়ত আপোনালোকৰ যিটো পি এম কিষাণৰ পইচা সেই পইচাটো আপোনালোকে লাভ কৰাৰ সম্ভাৱনা আছে গতিকে আপুনি যদি পইচাটো পাইছে তেনহলে নিশ্চয় তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যিসকল লোকে পি এম কিষাণৰ নতুনকৈ আবেদন কৰিছিলে তেওঁলোকে সুধি আছে যে আমি নতুনকৈ আবেদন কৰিছোঁ এবাৰ আমি পইচা লাভ কৰিম নে নকৰিম থাক আপুনি যদি PM কিষাণত আবেদন কৰি আপোনাৰ সকলোবিলাক কাম ঠিক কৰি ল'লে যেনেকৈ আপোনাৰ ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়া কমপ্লিট হৈ গ'ল আপোনাৰ এলিজিবিলিটি যিখিনি ক্ৰাইটেৰিয়া থাকে সেইখিনিও আপোনাৰ কমপ্লিট হৈ গ'ল মানে আপুনি এজন সম্পূৰ্ণ PM কিষাণৰ যদি বেনিফিচিয়াৰী বনি গ'ল তেনেহ'লে নো ইয়ৰ ষ্টেটাছত যাব যোৱাৰ পাছত আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেচন নম্বৰ সেইটো যদি আপোনালোকে নাজানে তেনেহ'লে আপোনাৰ যিটো মোবাইল নম্বৰ লিংক আছে PM কিষাণৰ এপ্লাই কৰি যিটো মোবাইল নম্বৰ দিছিলে সিম্পলি আপুনি নো ইয়ৰ ৰেজিষ্ট্ৰেচন নম্বৰ অপশ্যনটোত যাব তাত আপোনাৰ PM কিষাণৰ লগত লিংক হৈ থকা মোবাইল নম্বৰ বা আধাৰ নম্বৰটো এইকেইটা দি আপোনালোকে এটা OTP জেনেৰেট কৰিব তাৰ পৰা আপোনাৰ যিটো ৰেজিষ্ট্ৰেচন নম্বৰ সেইটো আপোনালোকৰ তলত শো হৈ যাব আপোনালোকে সিম্পলি এই ৰেজিষ্ট্ৰেচন নম্বৰটো দি আপোনাৰ চেক কৰিব পাৰিব যে আপুনি PM কিষাণৰ এবাৰ পইচা লাভ কৰিব না নকৰে গতিকে যদি আপুনি নতুনকৈ এপ্লাই কৰিছে আৰু সকলোবিলাক বস্তু যদি আপোনালোকৰ ঠিকমতে সময়মতে যদি কমপ্লিট হৈ গ'ল তেনেহলে আপুনি PM কিষাণৰ পইচা লাভ কৰিব কিন্তু ধৰি লওক আপুনি বোলে কেইদিনমানৰ আগতে কৰিছে তেনেহলে পইচাটো লাভ কৰাৰ সম্ভাৱনা একদম কম কাৰণ বস্তুখিনি আপোনাৰ লাহে লাহে প্ৰচেছ হয় আপোনাৰ আপডেট হয় অনলাইনত এইখিনি বস্তু আপডেট হয় তাৰ পৰাহে আপোনালোকৰ PM কিষাণৰ পইচাটো আহিব গতিকে বহুতৰ ধৰি লওক এনেকুৱা থাকে PM কিষাণৰ তেওঁলোকে ভুৱা হিতাধিকাৰী হয় PM কিষাণৰ পইচাও লাভ কৰিবলৈ বিচাৰে তেওঁলোকৰ যেহেতু এইবোৰ চেক হয় চেক হোৱাৰ পিছতহে আপোনালোকক এজন যোগ্য হিতাধিকাৰী হিচাপে বিবেচিত কৰি তেওঁলোকে পইচাটো মুকলি কৰি দিয়ে গতিকে নতুনকৈ যদি এপ্লাই কৰিছে সকলোবিলাক বস্তু ঠিকমতে যদি সময়মতে কৰিলে তেনেহলে আপুনিও পইচাটো লাভ কৰিব যদি এইবাৰ কিবা কাৰণত আপুনি লাভ নকৰে তেনেহলে অহাবাৰৰ পৰা আপোনালোকে পইচাটো লাভ কৰিব আৰু যিসকলকে PM কিষাণৰ ৰেগুলাৰ পইচা পাই আছে তেওঁলোকে আজি বা কাইলৈ ভিতৰত PM কিষাণৰ যিটো 16 নম্বৰ কিস্তিৰ পইচা সেই পইচাটো লাভ কৰিব আৰু বহুতো লোকে মোক কমেণ্ট কৰে যে আমি সকলোবিলাক আমাৰ ঠিক হৈ আছে KYC লেন্ড চিডিং আধাৰ বেংক একাউণ্ট সকলোবিলাক লিংক হৈ আছে তেওঁ বুলি আমাৰ পইচা সোমোৱা নাই গতিকে আপোনালোকক মই এটাই ইয়াত উপায় দিব পাৰিম বা এটাই আপোনালোকক উপদেশ দিব পাৰিম যে আপোনালোকে ওচৰৰ CSC চেণ্টাৰ ভিজিট কৰি চাব তাৰ এবাৰ ষ্টেটাছটো চেক কৰাই চাব যদি সকলোবিলাক ঠিক হৈ আছে কয় তেনেহলে আপোনালোকে আপোনাৰ ডিষ্ট্ৰিক্টত য'ত PM কিষাণ ৰিলেটেড কাম কৰা হয় অফিচিয়েল তাত আপোনালোকে গৈ এবাৰ যাব তাত আপোনালোকক যদি কয় যেহেতু IPB একাউণ্ট খুলিবলৈ প্ৰায়সকল লোকক কয় আপোনালোকে IPB একাউণ্ট এটা ডাকঘৰ মেইন ব্ৰাঞ্চত বা আপোনাৰ ডাকঘৰত যদি খোলা হয় তেনেহ'লে খুলি ল'ব আপোনাৰ আধাৰ কাৰ্ডটো লিংক কৰাই ল'ব তাৰপাছত যিখিনি প্ৰচেছ তেওঁলোকে কৰিবলৈ কয় সেইমতে কৰিলে PM কিষাণৰ যিটো পইচা আপোনালোকে সেইটো লাভ কৰিব কিন্তু প্ৰথমে আপোনালোকৰ ডিষ্ট্ৰিক্টত য'ত আপোনাৰ ধৰি লওক PM কিষাণ ৰিলেটেড কামসমূহ কৰে তাত এবাৰ গৈ আপোনালোকে এইখিনি বস্তু চেক কৰাবগে গতিকে এইটো আছিলে যে আমাৰ দিবলগা ইনফৰমেশ্যন আশা কৰিছোঁ আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু আপোনালোকৰ PM কিষাণৰ কিস্তি পইচা আপুনি পালে নে নাই পোৱা নিশ্চয় তলত কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব ভিডিওটো যদি লাইক এটা কৰা নাই লাইক এটা কৰি দিব লগ পাম নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ।